Hello everyone, apnaloke sokoloke YouTube channel or in a video le aji ako swagatam janaisu. Aru apnaloke jodi konoba mor channel or notun ke aise tene hole please channel to subscribe kori lobo aru jun hokole etialoke subscribe kora nai tene hole ei hokolo channel to subscribe kori lobo. Aru aji din tu ki ki koru apnalokok take dekhai jam. Aru video to kono skip na kora koi hokoloke sai thakibo. Kene hole aji video to arambho koru. Aji video to etia arambho kori disu. আৰু আপোনালোকে বহুতে কমেন্ট কৰি হুদি থকা হুদি আছিলে আপোনাৰ তাঠালখন কোড পায় ফুলৰ কাট কোড পায় বুলি তেনেকুৱা ধৰণৰ প্ৰশ্ন আৰু তাকে আজি মই কবলৈ লৈছো আপোনালোকে ভিডিওটো অকণো স্কিপ নকৰা কৈ হেকলৈকে চাই থাকিব আপোনালোকে বহুতে মোক কমেন্ট কৰি হুদি থাকে আপোনাৰ সৰ ফুলৰ কাট পাম নেকি বুলি আৰু মোৰ সৰত বাৰু ফুলৰ কাট নাথাকে আৰু মই তাঠালখন জোৰ পৰা আনিছো তাতে ফুলৰ কাট সমূহ পায় আৰু মই তাৰ পৰাই আনিছো আৰু আপোনালোকক যদি কাৰোবাক দৰকাৰ হৈছে তেনেহলে তাৰ পৰাই আনিব পাৰিব আপোনালোকক যদি কাৰোবাক দৰকাৰ হৈছে ফুলৰ কাট বা তাঠাল আৰু তাঠালৰ বিভিন্ন হজুলি তেনেহলে মই যোৰ পৰা আনিছো আপোনালোকে তাৰ পৰাই আনিব পাৰিব আৰু সেই মানুহজনক যদি আপোনালোকে যোগাযোগ কৰে তেনেহলে মোৰ ইনষ্টাগ্ৰামত আপোনালোকে এছএমএছ কৰিব আৰু স্ক্ৰিনত মোৰ ইনষ্টাগ্ৰামৰ আইডিটো দি দিছো আপোনালোকে দেখা পাইছে চাগৈ আৰু এতিয়া মই দোকানলৈ গৈ আছো ৰেচিপি এটা বনাম আপোনালোকক দেখাম বাৰু এতিয়া মই বস্তুটো আনি লওঁগৈ আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো এইফালে এতিয়া মই দোকানলৈ গৈ আছো দোকানখন ওচৰতে বাৰু বেছি দূৰ নহয় A few moments later. Etia mo dukan pa hi paluhi aru etia olop di tat kon bolom. Thank you.
A few moments later. Zuakalia, pulled to Marito Silo, Pulor, Kita Morana Hala, Puligita Diana Silo, Hegita Etia Dilo, Aru Diko Hogolaco, Pisot Bomhi, Ruita Patkalo, Patkalo Press of Namco. 1 hour later. Etia Patukalo, Aru, Patkazi, Etiaco, Tacon Bobulabisu, the gate at Bobocarnate, Murana, Taki Batilo, Muragita, Erifalia, Muranaki, upon Batilwea. Tony Aru video Corano Hall, Tiaco video to Aramoko Diso, Tony Mane, Bohun to Dilla, to Karane Huitigilo, Hedoga, video Nokorilo, Aruamai Paleta, this Palace, Zanot, with a Pani Hoggle, Tate Mastoria said, Dudin Mano, I got a new Mastori Silo, the Bohun Yuta Pani Tisil, the Janotul Masa Hisil, Mastori Silo, Aru Azinite Hurabaro, Tagine. ঘৰ পিছ পানি পিছ পিনে এনেকে জানখন আছে আৰু এটা পানী হৈ আছে হেতুকানে মাছ ধৰি আছে মানুহবিলাকে আৰু দুজন মানে ধৰি আছিলে গোলকে হেগিজন এতিয়া অকল এজনে ধৰি আছে আৰু আজি আমি নাই ধৰা আৰু এতিয়া মই আহি এপিনে পঠাৰ পিনে পালোহি আৰু মোৰ লগত মানুহজনো আহিছে দুইজনে ফালে পঠাৰ পিনে আহিলো আৰু উঠনি যা আপোনালোকক কৈছিলোঁ মোৰ তাঠালখন কৰবৰা আনিছোঁ আৰু ফুলৰ কাঠসমূহ কত পায় বুলি আৰু মানুজনক যোগাযোগ কৰে যদি মই ইনষ্টাগ্ৰামত এছএমএছ কৰিব বুলি আৰু হে মানুজনৰ নামটো হৈছে অমৰ সাংমাই তেখেতক বহুতে চিনি পায় আৰু জি হকলে নাপায় তেখেত হকলে মোৰ ইনষ্টাগ্ৰামত এছএমএছ কৰিব আৰু স্ক্ৰিনত মোৰ ইনষ্টাগ্ৰামৰ আইডিটো দিয়ে দিছো বাৰু আৰু মোৰ চেনেলৰ ভিডিঅ' চাই থকা হকলে তেখেতকটো চিনি পায় আৰু আৰু জি হকলে নাপায় হে হকলে ইনষ্টাগ্ৰামত মেছেজ এটা কৰি দিব আৰু আৰু তেখেতৰ ঘৰ গুলাঘাট জিলা হৰুপঠাৰ টেঙাবাৰীত হয় আৰু তেখেতৰ ওচৰত তাতহালৰ সামগ্ৰী সকলোবিলাকে পাব ফুলৰ কাৰ্ড তাতহাল আৰু কিবা তেখেতৰ ওচৰত তাত লগাব পাৰিব তেখেতৰ ঘৰতে আছে সামগ্ৰীসমূহ আজিলৈ ভিডিঅটো ইমানেই আছিল আৰু ভিডিঅটো যদি চাই ভাল পালে তেনেহলে প্লিজ লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্রাইব কৰি দিব আৰু যিসকলে এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই সেইসকলে সাবস্ক্রাইব কৰি ল'ব অন্য এটা ভিডিঅত আকৌ লগ পাম আজিলৈ ভিডিঅটো ইমানতে শেষ কৰিছোঁ